আপনিও আপনার সন্তানক লৈ চিন্তিত নেকি যে কিদরে ভাল শিক্ষা প্রদান করিব তেন্তে আপনার বাবে আছে এটা সুখবৰ কিয়নো শিলচৰ মধুৰবন্দৰ ব্লুমিং মাইণ্ডছ একাডেমিয়ে আপনার সন্তানক ভাল শিক্ষা প্রদানৰ বাবে গ্রহণ কৰিছে এক ভাল পদক্ষেপ আৰু এই একাডেমিত একেবাৰে এলকেজিৰ পৰা দশম শ্ৰেণীলৈকে শিক্ষার্থীসকলে অধ্যয়ন কৰিব পাৰিব ব্লুমিং মাইণ্ডছ একাডেমিত ইংৰাজী আৰু বাংলা দুইটা মাধ্যমতেই শিক্ষার্থীসকলে শিক্ষা গ্রহণ কৰিব পাৰিব এই একাডেমিত প্ৰতিটো বিষয়ত অভিজ্ঞ শিক্ষকৰ দ্বাৰা শিক্ষাদান কৰা হয় যাৰ ফলত শিক্ষার্থীসকলে দীর্ঘ দুই বছৰৰ পৰা সুখ্যাতিৰে নিজৰ নিজৰ বিদ্যালয়ৰ পৰা উত্তীৰ্ণ হবলৈ সক্ষম হৈছে আপুনিও যদি আপোনাৰ সন্তানৰ এইদৰে শিক্ষাদান বিচাৰে তেন্তে আজি যোগাযোগ কৰক ব্লুমিং মাইণ্ডছ একাডেমিৰ প্ৰতিষ্ঠাতা কলিমুল্লাহ আহমেদ চৌধুৰীৰ সৈতে যোগাযোগৰ নম্বৰ হৈছে 7002414912 আকৌ এবাৰ কৈ দিছোঁ 7002414912